নমস্কাৰ, মোৰ নাম জয়দীপ কলিতা আৰু আপোনালোকে চাইছে ই পাঠশালা ইউটিউব চেনেল। ভিডিঅ'টোৰ আগলৈকে যোৱাৰ আগত যদিহে আপোনালোকে এতিয়ালৈকে ইউটিউব চেনেলটো ছাবস্ক্রাইব কৰা নাই তেতিয়াহ'লে অনুগ্ৰহ কৰি আপোনালোকে এই ইউটিউব চেনেলটো ছাবস্ক্রাইব কৰি ল'ব, লগতে ভিডিঅ'টো যিমান পাৰে সিমান আপোনালোকৰ বন্ধু বান্ধৱীৰ লগত শ্বেয়াৰ কৰিব। গতিকে এতিয়া হওকচোন আজিৰ আমি মূল ভিডিঅ'টো আৰম্ভ কৰোঁ। ফোৰ ইয়াৰ আণ্ডাৰগ্ৰেজুৱেট প্ৰগ্ৰেম তথা ফাইভ ইয়াৰ্ছ ইণ্টিগ্ৰেটেড মাষ্টাৰ্ছ প্ৰগ্ৰেম থাৰ্ড ছেমিষ্টাৰৰ ছাত্ৰ ছাত্ৰীসকলক জনাব বিচাৰিছোঁ যে তেওঁলোকৰ যিখন পৰীক্ষাৰ প্ৰগ্ৰেম আছিলে প্ৰগ্ৰেমখন ৰিভাইজ কৰি নতুনকৈ দিয়া হৈছে। আৰু এই ৰিভাইজ যিখন পৰীক্ষাৰ প্ৰগ্ৰেম আছে পৰীক্ষাৰ প্ৰগ্ৰেমখন মতে তেওঁলোকৰ যি পৰীক্ষা আছে 11 ডিচেম্বৰ 2024 পৰা অনুষ্ঠিত হ'ব। আৰু যি পৰীক্ষা আছে পৰীক্ষা শেষ হ'ব আপোনালোকৰ 30 ডিচেম্বৰ 2024। এই যি পৰীক্ষাৰ ৰুটিন থাকিব এই ৰুটিনখনৰ লিংক মই ডিছক্ৰিপশ্যন বক্সত দি থৈ দিম, আপোনালোকে নিশ্চয় এই যি পৰীক্ষাৰ প্ৰগ্ৰেম আছে প্ৰগ্ৰেমখন ডাউনলোড কৰি ল'ব পাৰিব। আৰু আপোনালোকে কমেণ্ট কৰি জনাব যে আপোনালোকৰ যি ছেকেণ্ড ছেমিষ্টাৰৰ পৰীক্ষাৰ যি ফলাফল দিলে সেই পৰীক্ষাৰ ফলাফলত আপুনি কিমান নম্বৰ পাবৰ বাবে সক্ষম হৈছে। গতিকে এই ভিডিঅ'টোত ইমানেই আছিল, আশা কৰিছোঁ আপোনালোকক এই ভিডিঅ'টোৱে কিছু পৰিমাণে হ'লেও উপকৃত কৰিলে। যদি ভাবে আপোনালোকক এই ভিডিঅ'টোৱে কিছু পৰিমাণে হ'লেও উপকৃত কৰিছে তেতিয়াহ'লে অনুগ্ৰহ কৰি আপোনালোকে এই ভিডিঅ'টো লাইক কৰিব, এই ভিডিঅ'টো যিমান পাৰে সিমান শ্বেয়াৰ কৰিব। যদিহে এতিয়ালৈকে ইউটিউব চেনেলটো ছাবস্ক্রাইব কৰা নাই বা ইপাঠশালা ইউটিউব চেনেল নতুনকৈ আহিছে তেতিয়াহ'লে অনুগ্ৰহ কৰি এই ইউটিউব চেনেলটো ছাবস্ক্রাইব কৰি লৈ ইপাঠশালা পৰিয়ালৰ এজন গুৰুত্বপূৰ্ণ সদস্য লওক। অন্য এটা ভিডিঅ'ত লোকোৱা প্ৰতিশ্ৰুতিৰে আজিলৈকে মই জয়দীপ কলিতাই এই ভিডিঅ'টোৰ পৰা বিদায় ল'ব বিচাৰিছোঁ। ধন্যবাদ। জয় আই অসম।